এতিয়া করে যদি কি করে স্কুল খোলা রাখে নে কর্মবিরতি পালন করে নমস্কার বিশেষ সম্প্রচারল মই কৃপাঞ্জল রাজবংশী আপনার স্বাগত জানাইছো আপনি নিশ্চয় দেখিছে কালি কোলা বেজ পরিধান করে আপনার ঘরের কাখর সার হতো বাহির ওলাই আসে ডাঙর ডর বোর্ডত লিখিছে কর্মবিরতি আমি পালন করছো দুদিনিয়াকে কালি পালন করলে আজি কর্মবিরতির দ্বিতীয়টো দিন কোনো কারণত ক্লাস নকরে সদৌ অসম এনপিএস কর্মচারীর জড়িয়ে যি দুদিনিয়া কার্যসূচীরে 22 আর 23 আগস্ট যুক্ত কর্মবিরতি সর্বাত্মকভাবে কর্মবিরতি পালন করা বা পালন করবলে হাতত লৈছে আর আপনি নিশ্চয় এই কথাও শুনে আছে যে আজি সরকারে কৈছে বাধ্যতামূলকভাবে 6 বজালৈকে ছাত্র ছাত্রী সকলক রাখি চন্দ্রযান 3 যে অবতরণ করব চন্দ্রত তার পুনপটীয় সম্প্রচার দেখাব লাগে এতিয়া দুই ভরি দুই নাও রাখব কর্মচারী সকলে নে এখন নাওলৈ তেওঁলোক উঠি যাব সেয়া ডাঙৰ কথা হৈছে কাৰণ এফালে তেওঁলোকৰ কৰ্মবিৰতিৰ কথা এন পি এছ নালাগে অ' পি এছ লাগে আৰু আনফালে তেওঁলোকৰ চন্দ্ৰযান তিনিৰ কথা পৃথিৱীৰ ভিতৰতে এক ইতিহাস গঢ়িবলৈ গৈ আছে আৰু এই ইতিহাসৰ সাক্ষী হ'ব তেওঁলোকৰ ছাত্ৰ ছাত্ৰীসকল কণ কণ ছাত্ৰ ছাত্ৰীসকল তেওঁলোক নিজেই অভিভাৱকসকল এতিয়া কথাবোৰ এনেকুৱা হৈছে যে কৰে তো কৰে ক্যা আমি জানি ল'ম যে এন পি এছৰ পৰা অ' পি এছলৈ কিয় বিচাৰিছে অ' পি এছত আচলতে কি হয় এন পি এছত কি হয় কিহৰ বাবে কৰ্মবিৰতি পালন কৰিছে সময় আপোনাক জনাবলৈ চেষ্টা কৰিম সমান্তৰালকৈ আজি যি ঘোষণা কৰাৰ পাছত শিক্ষানুষ্ঠানসমূহত কি ছবি দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰাই কেইটা প্ৰজেক্টৰ লাগিছে কেইখন স্কুললৈ ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যেই টিভি সংলগ্ন কৰাৰ পৰিৱেশ দেখিবলৈ পাইছে কেইখন স্কুলত শিক্ষা বিভাগে কিমান দূৰ কৰি দিছিল ইমানখিনি ইনফ্ৰাষ্ট্ৰাকচাৰ কেইটা টিভি এতিয়ালৈকে যুগুত কৰি দিছিল যোগাৰ কৰি দিছিল কেইটা প্ৰজেক্টৰ কোনখন বিদ্যালয়ত আছেনো কিমানকেইখন বিদ্যালয়ত থকাৰ সম্ভাৱনা আছে আটাইখিনি আপোনাক জনাবলৈ চেষ্টা কৰিম আৰম্ভ কৰিবলৈ লৈছোঁ এন পি এছ অ' পি এছৰ কথাখিনিৰ পৰা কাৰণ কৰ্মবিৰতি কিয় পালন কৰিছে তাৰ ভিতৰত শিক্ষক সমাজো আছে চৰকাৰী কৰ্মচাৰীয়ে কৰ্মবিৰতি পালন কৰাৰ কথা এমাহমান আগৰ পৰাই তেওঁলোকে পেপাৰে পত্ৰই দি আছে যে কৰ্মবিৰতি পালন তেওঁলোকে কৰিব 22 আৰু 23 আগষ্টত কৰ্মবিৰতি তেওঁলোকে পালন কৰাৰ কথা বহুদিনৰ পৰাই পেপাৰে পত্ৰে সকলোতে চলি আছে আমিও সম্প্ৰচাৰ কৰি আহিছোঁ কালিও আমি সম্প্ৰচাৰ কৰিছোঁ বিভিন্ন প্ৰান্তত তেওঁলোকে কৰ্মবিৰতি পালন কৰিছে আৰু তেওঁলোকে কৈছে যদিহে শিক্ষক হৈ আমাক এনেকুৱা এটা পৰিৱেশলৈ লৈ আহিছে তেতিয়াহ'লে আমাক এল আই চি এজেণ্ট হ'বলৈও সমানে কিয় নিদিয়ে আমাক আন্দোলনটো কৰিবলৈ নিদিয়েই শিক্ষামন্ত্ৰীয়ে পোনচাতে মানাই কৰে তেনেহ'লে আমি কৰিম কি হয় জানো আহক এইখিনিতে এন পি এছ আৰু অ' পি এছ আচলতে কি কিয় অ' পি এছৰ পৰা এন পি এছ বিচাৰিছে তেওঁলোকে এন পি এছ হৈছে নিউ পেঞ্চন স্কিম অ' পি এছ হৈছে অল্ড পেঞ্চন স্কিম এন পি এছৰ ক্ষেত্ৰত অসুবিধাটো হয় যে আপোনাৰ চাকৰিকাল যেতিয়া শেষ হয় শেষ হোৱাৰ পাছত আপুনি এটা গোটা অংকৰ টকা পাই হয় কিন্তু চাকৰি কৰি থকাৰ সময়ত আপোনাৰ পৰা এটা এমাউণ্ট টকা কাটি থাকে দৰমহাৰ পৰা আৰু সেই দৰমহাৰ পৰা কাটি থকা আপোনাৰ টকাৰ সেই এমাউণ্টটো চৰকাৰে বা সেই টকাখিনি তেওঁলোকে ইনভেষ্ট কৰে এনেকুৱা নহয় যে আপোনাৰ কাটি থকা টকাখিনি গোটেইখিনি দৰমহাৰ পিছত দি দিব আপোনাৰ যেতিয়া আপোনাৰ অৱসৰ হ'ব তেতিয়া গোটেইখিনি টকা দি দিব তেনেকুৱা একো নহয় যদি লাভ হয় আপুনি হয়তো যিমানখিনি পাবলগা আছিল তাতকৈ বেছিও পাব কিন্তু যদি লোকচান হয় তেতিয়াহ'লে কিন্তু আপুনি সেইখিনি টকা যিমান পৰিমাণে পাইছিল সিমানখিনি নাপাবও পাৰে অৰ্থাৎ অনিশ্চয়তা আছে কাৰণ আপোনাৰ দৰমহাৰ এটা অংশ তেওঁলোকে বিনিয়োগ কৰি থাকে বেলেগ ফালে আৰু যিটো কথা এওঁলোকে বিচৰা নাই চৰকাৰী কৰ্মচাৰীসকলে বিচৰা নাই আৰু দ্বিতীয়তে এন পি এছটো সুবিধাজনক হয় এখন ৰাজ্য চলাবলৈ অৰ্থনীতিত ই যথেষ্ট সহায়ক হয় টকা পইচা যেতিয়া অকণমান অসুবিধা হ'ব পাৰে চৰকাৰৰ তেতিয়া এই ধৰণৰ টকাবোৰ য'ৰ পৰা এটা অংশ কাটি থকা যায় সেইবোৰে সহায় কৰে অনত বিনিয়োগ কৰিবলৈ আৰু বিনিয়োগে সদায় ভাল ভাল ক্ষেত্ৰই দেখুৱাই দিয়ে ভালেই কৰে কিন্তু কেতিয়াবা বেয়াও হৈ যাব পাৰে অনিশ্চয়তা এটা আছে আৰু অ' পি এছ হৈছে আপুনি অ' পি এছ পুৰণা পেঞ্চন স্কীমৰ মতে আপোনাৰ পেঞ্চন শেষ হ'ল তাৰ পাছত যিমান টকা দৰমহা পাইছিল আপুনি 20,000 টকা যদি দৰমহা পাইছে লগে লগে 10,000 টকা দৰমহা আপুনি পোৱা আৰম্ভ কৰিব মাহে মাহে আৰু সেই 10,000 টকাত গ্ৰেড পে থাকে গ্ৰেড থাকে আপুনি কেতিয়াবা 7 পে স্কেল লাগে 8ত লাগে তেনেকৈ লাগে লাগে কেতিয়াবা আপুনি দৰমহা যদি 20,000 পাইছিল পেঞ্চনেই বাঢ়ি বাঢ়ি কেতিয়াবা 40,000 হৈ যায়গৈ তাত এটা লাভ থাকে ধৰক আপোনালোকৰ ঘৰতে ককাই যদি 20,000 টকাত চাকৰি কৰি শেষ কৰিলে অৱসৰৰ সময়ত তেওঁ 20,000 টকাহে পায় তেওঁ অৱসৰ লোৱাৰ লগে লগে সেয়া 10,000 টকা হ'বগৈ তেওঁ 10,000 টকাকৈ মাহিলী পাই থাকিব আকৌ গ্ৰেড পে বাঢ়ি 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 এটা সময়ত কেতিয়াবা 30,000 টকালৈকে পায়গৈ অৰ্থাৎ তেওঁ চাকৰিকালত 20,000হে পাইছিল পেঞ্চনৰ সময়ত তেওঁ 30,000 পায় অৱশ্যে তেওঁ জীয়াই থাকিব লাগিব আৰু তাৰ পাছত তেওঁ যদি কিবা কাৰণত ঢুকায় তেতিয়াহ'লে তেখেতৰ অৰ্ধাংগিনি অৰ্থাৎ আপোনাৰ ককা হ'লে তেওঁ আইতাই সেই টকাখিনি পাব আৰু 10,000 যে পাইছিল পেঞ্চনৰ সেয়া তাৰ আধা হ'ব 5,000
কিন্তু ককাই যদি জিয়াই থকা কালত 10,000ৰ পৰা বাঢ়ি বাঢ়ি সেয়া 30,000 হৈছিল তেতিয়াহ'লে সেয়া আকৌ 15,000 হৈ যাব 15,000ৰ পৰা এতিয়া আকৌ আইটাই পোৱা আৰম্ভ কৰিব কিন্তু সেই বিষয়টো তেওঁলোকে আগৰ পৰাই বিচাৰিছে অপিএছ সেইকাৰণে তেওঁলোকক লাগে অল্ড পেঞ্চন স্কিম তেওঁলোকক লাগে সেই পেঞ্চন স্কিমৰ জৰিয়তে তেওঁলোকে সুস্থিৰ হ'ব পাৰে তেওঁলোকৰ চিন্তা নাথাকে সকলোৱে কয় যে চৰকাৰী চাকৰি এটা পোৱাৰ লগে লগে আপুনি ছ'চিয়েল মিডিয়া হওক ফেচবুকতে হওক ছ'চিয়েল মিডিয়াৰ ইনষ্টাগ্ৰামে হওক টুইটাৰে হওক হোৱাটছএপে হওক আপুনি দেখি থাকে এটা কথা যে চৰকাৰী চাকৰি যিসকলে কৰে তেওঁলোকলৈ তেওঁলোকৰ একো অসুবিধা নাথাকে তেওঁলোকে সকলো ক্ষেত্ৰত বিয়া বাৰুৰ ক্ষেত্ৰতে হওক বা অন্যান্য দিশতে হওক প্ৰাইভেট ছেক্টৰত কৰা লোকসকলতকৈ সদায় আগৰণুৱা হৈ থাকে বা পিতৃ মাতৃয়ে ভাল পায় নিজৰ ছোৱালীজনী তেনেকুৱা এজন জোঁৱাইক বিচাৰি তেওঁলোকে ভাল পায় চৰকাৰী চাকৰি থাকিলে সকলোফালে সুযোগ পায় এইবোৰ কাৰণতে সুযোগ পাইছিল কাৰণ এবাৰ চাকৰিটোত সোমাই দিয়াৰ লগে লগে তেওঁৰ মৃত্যুলৈকে চিন্তা কৰিব নালাগে কাৰণ তেওঁলোকে তাত পেঞ্চন পাই থাকে আৰু সেই পেঞ্চন যদি তেওঁ কিবা কাৰণত ঢুকাই যায় তেতিয়াহ'লে সেইখিনি তেখেতৰ অৰ্ধাংগিনীয়ে পাব অৰ্ধাংগিনীৰ পিছত হয়তো প্ৰয়োজন নহয় কাৰণ ল'ৰা ছোৱালী ডাঙৰি হৈ যায় তেতিয়ালৈকে গতিকে ইমান এটা ছিকিউৰিটি থাকে ইমান এটা সুৰক্ষা থাকে সেই সুৰক্ষাটো কিয় নোহোৱা কৰিব আৰু সেই সুৰক্ষাটো যদি নোহোৱাই হৈ যায় গভৰ্ণমেণ্ট চাকৰিত গৈ কি লাভ হ'ব অৱশ্যে এন পি এছ কৰিলে আপোনাৰ অৱসৰৰ পিছত ডাঙৰ এমাউণ্টৰ টকা এটা দি দিয়ে ধৰক আপোনাৰ লাইফ লঙৰ সৈতে মিলাই মেজাৰমেণ্ট এটা কৰি আৰু ইমান দিনে যে আপোনাৰ কাটি আছিল সেইটোক লৈ কিমান লাভ হৈছে বিনিয়োগ কৰা টকাখিনিৰে সেইখিনি মিলাই এটা এমাউণ্ট দি দিয়ে কিন্তু তাৰ পাছত আপোনাৰ লেনদেন নাথাকে যিটো যথেষ্ট ক্ষতিকাৰক হ'ব পাৰে বুলি এন পি এছ প্ৰত্যাহাৰ কৰি অ' পি এছৰ দাবী কৰি আছে কৰ্মচাৰীসকলে এতিয়া এন পি এছ অ' পি এছৰ কথাখিনি যেতিয়া অকণমান ক্লিয়াৰ হ'ল তেতিয়া আমি জানিব পাৰিম যে এন পি এছ অ' পি এছৰ এই কথাখিনি একমাহমান আগৰ পৰাই তেওঁলোকে কৰ্মবিৰতি কলিম বুলি আহিছে আপোনাক এইখিনিতে জনাই থওঁ হিমাচল প্ৰদেশ তাৰপাছত পঞ্জাব এনেকৈ ছখন ৰাজ্যত এনেকৈ অ' পি এছৰ সলনি এন পি এছ কৰা হৈছিল তাৰপাছত এনেধৰণে প্ৰতিবাদ হোৱাৰ বাবে তেওঁলোকে মানি নোলোৱাৰ বাবে তাক আকৌ এন পি এছৰ পৰা অ' পি এছ কৰা হৈছিল প্ৰতিবাদৰ পিছত তেনে এক পৰিৱেশৰে সূচনা হ'ব এইবাৰ নেকি অসমত যাৰ বাবে প্ৰতিবাদ চলাই আছে আৰু তীব্ৰ গতিত প্ৰতিবাদ এতিয়াও চলি আছে আৰু আজি দ্বিতীয়টো দিন আছিল শেষৰটো দিন আছিল কলা বেজ পৰিধান কৰি তেওঁলোকে বৰ্ডত ডাঙৰ ডাঙৰকৈ লিখিছে যে আজি আমি কৰ্মবিৰতি পালন কৰিছোঁ আমি আজি কাম নকৰোঁ এতিয়া কালিও তেনেকুৱা এক পৰিৱেশ হৈছিল আজিও এক তেনেকুৱা পৰিৱেশ হ'ব কাৰণ কৰ্মবিৰতিৰ কথাটো বহুদিনৰ আগৰ পৰাই চলি আহিছিল কিন্তু চাওক যে আজি হঠাৎ মুখ্যমন্ত্ৰীগৰাকীয়ে কালি ক'লে আৰু সৰ্বশিক্ষা মিছন অভিযানৰ চেয়াৰমেনগৰাকীয়ে কালি ক'লে যে আপোনালোকে কাইলৈ ছাত্ৰ ছাত্ৰীসকলক বাধ্যতামূলকভাৱে ৰাখিব লাগিব 6:30 আপোনালোকে ছাত্ৰ ছাত্ৰীক ৰাখিব লাগিব কাৰণ চন্দ্ৰযান 3 অৱতৰণৰ পোনপটীয়া সম্প্ৰচাৰ ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব লাগিব কালিয়ে যেতিয়া কৰ্মবিৰতি পালন কৰি আছিল আমাৰ হাতত যিমানখিনি তথ্য আছে কালি যেতিয়া কৰ্মবিৰতি পালন কৰি আছিল তেতিয়া ছাত্ৰ ছাত্ৰীসকল আহিছিল কোনো কোনোৱে গম নাপায় কথাখিনি তেতিয়া তেওঁলোক উভতি গৈছিল যে ছাৰহঁতে আজি নপঢ়ায় কাৰণ তেওঁলোকে কিবা এটা কৰ্মবিৰতি পালন কৰি আছে কৰ্মবিৰতিৰ কাৰণে আমি কাইলৈও আহিব নালাগে বুলি কালিয়ে তেওঁলোকে এইটো মেছেজ পাই গৈছে অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকল নাহে আজি যদি সেই ছাত্ৰ ছাত্ৰীসকলে কৰ্মবিৰতি পালন কৰা বুলি আজি নাহেই তেতিয়াহ'লে আজি ছাত্ৰ ছাত্ৰীক ক'ৰ পৰা গোটাব অসমৰ ৰাজ্যসমূহত ছাত্ৰ ছাত্ৰীক হঠাৎ ক'ৰ পৰা গোটাব ওচৰে পাঁজৰে যিখিনি থাকে ঠিকে আছে কোনোবা 10 কিলোমিটাৰ দূৰৰ পৰা আহে কোনোবা 20 কিলোমিটাৰ দূৰৰ পৰা আহে এই ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ অনা হ'ব এই ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ দেখুৱাব তাৰোপৰিও প্ৰশ্ন হয় ইনফ্ৰাষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত আমাৰ অসমৰ বিদ্যালয়সমূহ কিমান উন্নত কালি আমি দেখাক দেখি ঘোষণা কৰি দিলোঁ যে ছাত্ৰ ছাত্ৰীসকল সকলো থাকিব লাগিব প্ৰজেক্টৰত আমি দেখুৱাম এনেকৈ ধুনীয়াকৈ প্ৰজেক্টৰত আটাইখিনিকৈ দেখুৱাম চন্দ্ৰযান লাইভ হ'ব চন্দ্ৰযান 3 অৱতৰণ কৰাৰ আমি লেণ্ডাৰ বিক্ৰম অৱতৰণ কৰিব লেণ্ডাৰ বিক্ৰমৰ পৰা প্ৰজ্ঞান ৰভাৰ প্ৰজ্ঞান ওলাব ৰভাৰ প্ৰজ্ঞানে কেনেকৈ 14 দিনৰ ভিতৰত চন্দ্ৰৰ 14 দিনৰ ভিতৰত কেনেকৈ আটাইখিনি দেখুৱাব আটাইখিনি দেখুৱাবৰ কাৰণে এক যি অধীৰ অপেক্ষা সেয়া অপেক্ষা কেৱল তেওঁলোকৰ চিন্তাধাৰাৰেই নহয় প্ৰতিগৰাকী দেশৰ নাগৰিকে প্ৰতিগৰাকী দেশ মাতৃৰ সন্তানে বিচাৰি আছে এইখিনি আটাইখিনি চোৱাৰ আৰু তাৰ ব্যৱস্থাও ইছৰোই কৰিছে তেওঁলোকে ছ'চিয়েল মিডিয়াৰ মাধ্যমেৰে সম্পূৰ্ণভাৱে এটা লিংক দিব ৱেবছাইটত ইউটিউবত আপুনি চাব পাৰিব যদি ইউটিউব আৰু ছ'চিয়েল মিডিয়াত চাব পৰা নাই তেতিয়াহ'লে চেণ্ট্ৰেল ডিডি নিউজতো আপুনি চাব পাৰিব নতুবা আমি নিউজ 18 অসম নৰ্থ ইষ্টতো আমাক আপোনালোকক পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই থাকিবলৈ চেষ্টা কৰিম এনেধৰণে পেপাৰে পত্ৰই টেলিভিশ্যনে প্ৰত্যেকতে পুনৰ সম্প্ৰচাৰ দেখুৱাই থকা হ'ব পোনপটীয়া সম্প্ৰচাৰ তাৰ পাছতো চৰকাৰে কৈছে যে ছাত্ৰ ছাত্ৰীসকলক ৰাখি তেওঁলোকে যাতে চাব পাৰে উদ্বুদ্ধ যাতে হয় বিজ্ঞানৰ প্ৰতি যাতে আকৃষ্ট হয় এটা ভাল দিশ যাতে তেওঁলোকৰ মাজত সোমায় সেইখিনিৰ কাৰণে যাতে অভিভাৱক শিক্ষক আৰু ছাত্ৰ ছাত্ৰী একেলগে বহি
এই ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ব পাৰে তাৰ বাবে বাধ্যতামূলক কৰি দিছে বিৰাট এটা ভাল কথা হেয়া হসাকৈ এক হলাগনীয় বিষয় যে এনেকুৱা এটা পদক্ষেপ চৰকাৰে লৈছে কিন্তু তেওঁলোকে কৈ দিলে যে সকলো থাকিবই লাগিব এটাটো হৈছে কৰ্মবিৰতি পালন কৰি থকাৰ বাবে ছাত্ৰ-ছাত্ৰীৰ মাজলৈ গৈছে এটা মেছেজ যে ছাত্ৰ-ছাত্ৰীহঁতে নপঢ়ায় এটা শিক্ষক সমাজেও থাৱৰ কৰিব পৰা নাই যে কৰ্মবিৰতি পালন কৰে এনে ছাত্ৰ-ছাত্ৰীসকলক চন্দ্ৰযান 3 অৱতৰণৰ দৃশ্য দেখুৱায় এফালে তেওঁলোকৰ জীৱনৰ কথা আছে তেওঁলোকে যিটো দাবী তুলি আছে সমগ্ৰ শিক্ষক সমাজে তাক লৈ তেওঁলোক দুমুজাত পৰিছে যে তেওঁলোকে দাবীটোত অটল থাকিব নে কিছু সময়ৰ বাবে আহিও চন্দ্ৰযান 3ৰ বিদৃশ্য তেওঁলোকে দেখুৱাব আমি সেই বিষয়ক লৈ কথা পাতি থাকিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিকসকল বিভিন্ন প্ৰান্তত আমি বিষয়টোক লৈ কথা পাতিবলৈ চেষ্টা কৰি আছোঁ তেওঁলোকে দেখুৱাই আহিবলৈ চেষ্টা কৰিব যে শিক্ষকসকলৰ সেই দুমুজা স্থিতিৰ পৰা কেনেকৈ আগবাঢ়িব এফালে ছাত্ৰ-ছাত্ৰীসকলৰ ভৱিষ্যতৰ কথা আছে তেওঁলোকক শিকাব লাগিব তেওঁলোকক উদ্বুদ্ধ কৰিব লাগিব তেওঁলোকৰ মনত সঞ্চাৰ ঘটাব লাগিব ছায়েন্সৰ প্ৰতি বিজ্ঞানৰ প্ৰতি মহাকাশৰ প্ৰতি এটা ভাল ভাৱ জাগ্ৰত কৰিব লাগিব এটা তেওঁলোকৰ চিন্তা আছে শিক্ষক তেওঁলোকৰ দায়বদ্ধতা আছে আনফালে তেওঁলোকৰ নিজৰ NPS OPSৰ কথাখিনি আছে যদি কৰ্মবিৰতিৰ মাজত নোহোৱা হৈ যায় কৰ্মবিৰতিৰ যদি ভংগ হৈ যায় চৰকাৰে তেওঁলোকৰ কথা কিমান গুৰুত্ব দিব যে তেওঁলোকৰ মাজতেই চোন কথাৰ ঠিক নাই কৰ্মবিৰতি তেওঁলোকে ডেৰ দিনহে পালন কৰিলে বা কৰ্মবিৰতি তেওঁলোকে এদিনহে পালন কৰিলে যথেষ্ট এক জটিল ক্ষণত আছে এতিয়া শিক্ষক সমাজ আৰু এতিয়া আমি আহোঁ এই কথাটোক ক'বলৈ যে ইনফ্ৰাষ্ট্ৰাকচাৰ কিমান আছে আমি লাইভত আজি কথা পাতিবলৈ চেষ্টা কৰি গৈছিলোঁ যোৰহাটৰ দৃশ্য দেখুৱাইছিলোঁ টিয়কৰ দৃশ্য দেখুৱাইছিলোঁ টিয়কত যেনিবা এটা আমি প্ৰজেক্টৰ দেখিলোঁ যোৰহাট জিলাখনতে সৰ্বমুঠ প্ৰজেক্টৰৰ সংখ্যা যদি আপুনি চাবলৈ যোৱা যায় 20টাতকৈ বেছি নহ'ব ইমানকেইখন স্কুল আছে এই প্ৰজেক্টৰ কেইটা ক'ত ক'ত লৈ যাব আৰু যদি টিভিৰ কথা কয় কেইটা টিভি স্কুলত আছে কিমানটা টিভি এতিয়ালৈকে দিয়া হৈছে শিক্ষা বিভাগৰ দ্বাৰা যদি দিয়াও হৈছে সেইসমূহ পৰিচৰ্যা হৈ আছেনে চলি আছেনে সেইখিনি কথা এটা দিনৰ ভিতৰত ঘোষণা এটা কৰি দিয়াটো সহজ কিন্তু সেইখিনি কাৰ্যক্ষম কিমান হ'ব তাক লৈ কিমান চিন্তা চৰ্চা কৰা হৈছে সদায় সকলো ছাত্ৰ ছাত্ৰীয়ে চাব পাৰিবনে তাৰ সলনি যদি প্ৰত্যেকে নিজৰ হাতত থকা মোবাইলটো বা দেউতাকৰ হাতত থকা মোবাইলটো বা ঘৰত থকা টিভিটোতে চালেহেঁতেন হয়তো প্ৰত্যেকে চাব পাৰিলেহেঁতেন যদি আজি স্কুললৈ অহাৰ পাছত তেওঁলোকক দেখুৱাবলৈ সক্ষম নহয় সেইখিনিৰ দুখ কোনে ল'ব ছাত্ৰ ছাত্ৰীসকলতো আহিবই অভিভাৱকসকলো হয়তো আহিব কিন্তু যদি কিবা কাৰণত দেখুৱাব নোৱাৰা হয় সেয়া এটা অতিকৈ দুখ লগা কথা নিশ্চয় হ'ব পাৰে সম্ভাৱনাহে আমি প্ৰকট হৈছে কাৰণ দিশসমূহ কিছুমান ওলাইছে যিবোৰ দিশ আমি কথা পাতিব লাগে যিবোৰ দিশৰ ওপৰত হয়তো আমি আলোকপাত কৰাটো যথেষ্ট প্ৰয়োজন কাৰণ আগন্তুক দিনত এনেধৰণৰ অসুবিধাবোৰ নহওঁতে আমি কথা পাতি যাব লাগে নহ'লেতো বিৰাটেই ভাল যদি হয় তেতিয়াহ'লে কি কৰা যায় তাৰ বিকল্প কেনেধৰণে তেওঁলোকে ভাবিছে আৰু এই দুটা বিষয় অতিকৈ গুৰুত্বপূৰ্ণ বুলি ভাবি মই আপোনালোকৰ ওচৰলৈ আহিলোঁ কৃপাঞ্চলে এইখিনি কথা এক্সপ্লেইন কৰিবলৈ আহিলোঁ আপোনাৰ যদি মোৰ কথাকেইটাত কিবা ক'ব লগা আছে বা আপুনি যদি ভাবে নহয় এনেকৈওতো কৰিব পাৰিলেহেঁতেন আপুনি নিশ্চয় জনাবচোন যে কি কৰিলে ভাল হয় বা এই দিশটোৰ ওপৰত নতুন কিবা আপোনাৰো আহিছে নেকি নক কৰিছে নেকি আপোনাক যে এনেকৈও কৰিব পাৰি বা এনেকৈও ভাবিব পাৰি নেকি আমি কথা পাতি যাম এই কথাখিনি আছিল যে আজি শিক্ষক সমাজ বা কৰ্মচাৰীসকল যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ কথা আহিছে গতিকে শিক্ষক সমাজৰ কথাখিনি টানি আনি অনা হৈছে কৰ্মচাৰীসকল আজি দুমুজাত পৰিছে প্ৰাপ্যৰ বাবে তেওঁলোকে মাত মাতিব এফালে নে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক উদ্বুদ্ধ কৰিবলৈ এফালে তেওঁলোকে চৰকাৰৰ কথা শুনিব কোনটো কৰিলে শিক্ষক সমাজ আজি বেছি লাভান্বিত হ'ব বা তেওঁলোকৰ ওপৰত আস্থা ৰাখিব সেয়া এটা যথেষ্ট ডাঙৰ প্ৰশ্ন এই প্ৰশ্নটোকে লৈ আপোনালোকৰ মাজত ৰাখিলোঁ ধন্যবাদ জনালোঁ যিসকলে ইমান সময় মোৰ সৈতে থাকিলে আমাৰ সৈতে থাকিলে পৰৱৰ্তী সময়ত আপোনালোকৰ সেই মন্তব্যলৈ আকৌ আহিম নমস্কাৰ